আগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছো তথাপি। নীলিম হলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি, মৰুই অন্তৰখনি সাগৰৰ দৰে নীলাবেদনাৰ দেখা নাই তুমি। উঠিছে মৰিছে য'ত কামনাৰ কত ঢৌ, তোমাৰেই স্মৃতি সীমাচুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰৰ পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ। মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভঙা মাত, ভাবিছানে এতিবাৰ পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ। মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীন প্ৰিয়া, তুমি জানা মাথো তুমি তুমি, মই মই, তুমিতো নেজানা হয় কিয় বাৰু কিয় আমি গাঁথো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা, মিলনৰ কাৰেং সোণালে সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি হৃদয়ৰ ৰঙাতে স্থালে। প্ৰতিমাৰ পখালো চৰণ কিয় তুমি নুবুজিবা সখী, কিনো বেদনাত হস্তিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জ আমি বিজয়াৰ বিফল সন্ধ্যা। সন্ধিয়া আহিছে নামি থক হেৰা, নালাগে জ্বলাব চাকি দুটি নয়নে, সহজ প্ৰভাৰে আজি নাখিবা এন্ধাৰ তুমি অন্ধকাৰ মোৰ জগতৰ, অন্ধকাৰ মোৰ জগতৰ।